বেলেগে জানে এনেক সহায় করব তাহলে বাঁচি খাই বাঁচি থাক। আমি যিখিনি পাৰিছো অকমান দিবলৈ আহিছো, ইয়াত কিবা কিবি সাহায্য আর যি পাৰিছো তাকে দিছো, আর কিবা গলতি হলে আমাক মাফ কৰি দিব। আর সবে রাইজে জানে এনেকে সবকে দিয়ে বা দিব পারে তেতিয়া ভাল হব কথাটো, তেতিয়া মই এইটোই অনুরোধ জানাইছো। কিন্তু তেওঁলোকতো মানুহ তো বাঁচি থাকক, আমি তেওঁলোকৰপৰা বাঁচি আছো, সেইকাৰণে আমি বুজি পাওঁ, সেইকাৰণে আমি এইবিলাক কৰিবলৈ দিবলৈ আহিছোঁ। আমি মানে এইফালে অহা যোৱা কৰোঁ, দেখোঁ মানে অলপ মানে আমাৰো বেয়া লাগে। আমি এতিয়া যিমানখিনি দিবলৈ লাগিছিলে মানে ইমানখিনি দিব পৰা নাই, আমাৰ ফালৰ পৰা যিটো দিবলৈ মানে আমাৰ হিম্মত কৰিছোঁ ইমানটো আমি দিছোঁ। তেওঁলোকে ভালে থাকক আৰু চবে যাতে এনেকৈ সহায় সহযোগ কৰক, তেওঁলোকক উদ্ধাৰ কৰক আৰু চবে মানে ভালে থাকিব লাগে। সকলোতে বানপানীৰ সমস্যা সন্মুখীন হৈছে, তাৰ লগতে আমাৰ শিৱসাগৰ জিলাৰ ডিম সমষ্টি আমাৰ আজমাই গাঁৱত আজি আমাৰ শিৱসাগৰ জিলা কিন্নাৰ সমাজে আজি আমাক আহি যি সহায় কৰিছে তাৰ বাবে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আর সকলকে আমি ধন্যবাদ এটা কারণে জ্ঞাপন করছো, সকলে আজ যে আমাক যে সহায় সহযোগিতা করেছে ভাল লাগিছে। তেওঁলোকে আজি আমাৰ কিন্ন সমাজে আজি আমাৰ কাপড় দিছে আমাৰ মহিলাসকলক, আজি সকলকে আমাক দিব কারণে খাদ্য সামগ্রী দিছে, তাৰ বাবে আমি অশেষ ধন্যবাদ জ্ঞাপন করছো। আর লগতে আমাৰ যুব সমাজ বা সকলোখিনি আমাক যি ধরনের সহায় সহযোগ করেছে আমি ধন্যবাদ জ্ঞাপন করি। কিমান ঘর মানুহক ইয়াত প্রায় 55 ঘর আছে, এই 55 আমাৰ ৰাজমাই এলপি স্কুলৰ কাষত, কিন্তু আমাৰ ৰাজমাই অঞ্চলত প্রায় আমাৰ 300 অধিক পপুলেশন আছে। তেওঁলোকক আমি সকলোৱে আমাৰ চৰকাৰ ফালৰ পৰাও হওক মানবিত বা মানাকান্তসকলক আমি সহায় সহযোগ কৰি আছে, চৰকাৰ ফালৰ পৰাও সহায় সহযোগ কৰিছে, লগতে আমাৰ স্থানীয় ৰাইজসকলে বহুখিনি সহায় সহযোগ কৰি আছে, তাৰ কাৰণে আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ।